জইনিং প্ৰচেছটো আৰু আৰম্ভ কৰিম। মেটেল জইনিং প্ৰচেছত কুৱেশ্যন নাম্বাৰ 48টো পাৰিবা। 49টো চোৱা, আমাক সুধিছে আইডেণ্টিফাই দ্য কাৰেক্ট পেয়াৰ ইন টাৰ্মছ অফ দ্য টাইপ অফ প্ৰচেছ এণ্ড দ্য টেম্পাৰেচাৰ ডেট আৰ কেৰিড আউট ফ্ৰম দ্য ফলোইং অপশ্যন। কোনটো প্ৰচেছ কিমান টেম্পাৰেচাৰত হৈছে তাৰে কাৰেক্ট অপশ্যনটো ওলাব দিছে, হয়নে? তো অপশ্যন বিটো কাৰেক্ট, চ'ল্জাৰিংটো বিল' 300। অপশ্যন এইটো কিয় ভুল হয়? ব্ৰেজিংটো 450 ডিগ্ৰী চেণ্টিগ্ৰেডৰ ওপৰত হয়, নট এবাভ 1500। 1500লৈ যাব পাৰে, কিন্তু তাৰে এভাৱে হ'ব লাগিব বুলি কথা নাই, 450 এভাৱ হ'ব লাগিব। ঠিক আছে, 50 নম্বৰ কুৱেশ্যনটো তোমালোকে পঢ়াচোন। কি কৈছে 50 নম্বৰ কুৱেশ্যনটো? হোৱাট ইজ দ্য অৰ্ডাৰ অফ টেম্পাৰেচাৰ জেনেৰেটেড এট দ্য এনড ডিউৰিং আৰ্ক জেনেৰেশ্যন ইন ইলেক্ট্ৰড আৰ্ক ৱেল্ডিং। কিমান টেম্পাৰেচাৰ জেনেৰেট হয় মানে এনডত আৰ্ক জেনেৰেশ্যনৰ টাইমত ইন ইলেক্ট্ৰিক আৰ্ক ৱেল্ডিঙত কিমান হয় ক'ব পাৰিবা? তো অপশ্যন চিটো কাৰেক্ট। হোৱাট ইজ দ্য অৰ্ডাৰ অফ টেম্পাৰেচাৰ জেনেৰেটেড এট দ্য এনড ডিউৰিং আৰ্ক ৱেল্ডিং ইন ইলেক্ট্ৰিক আৰ্ক ৱেল্ডিং। ইলেক্ট্ৰিক আৰ্ক ৱেল্ডিঙত বহুত বেছি হয়। ইলেক্ট্ৰিক আৰ্ক ৱেল্ডিঙত তোমাৰ 6000 ডিগ্ৰী চেণ্টিগ্ৰেড হ'ব। তাৰপিছত হুইচ শ্বিল্ডিং গেছ ইজ কমনলি ইউজড ইন টিক ৱেল্ডিং, এইটোতো জানা আৰ্গন। নেক্সট 52টো চোৱা, হুইচ পাৰ্ট অফ দ্য আৰ্ক ৱেল্ডিং ইকুইপমেণ্ট এলিমেণ্ট ইজ কনজিউমেবল, এইটোতো জানা কনজিউমেবল ইলেক্ট্ৰড কোনটো হয়? ইলেক্ট্ৰডটো হয়। নেক্সট ইন দ্য প্ৰচেছ অফ ব্ৰেজিঙৰ প্ৰচেছ দ্য ফিলাৰ মেটেল ইজ ড্ৰন ইনটু দ্য জইণ্ট বাই মিনছ অফ। ইন দ্য প্ৰচেছ অফ ব্ৰেজিঙৰ প্ৰচেছত দ্য ফিলাৰ মেটেল ইজ ড্ৰন ইনটু দ্য জইণ্ট বাই মিনছ অফ ছাৰ্ফেচ টেনশ্যন, হিউজ ডিফিউজন, তাৰপিছত ল' ভিস্কচিটি আৰু কেপিলাৰী একশ্যন। কেনেকৈ মানে ফিলাৰ মেটেৰিয়েলটো দিয়া হয় মানে জইণ্টত ব্ৰেজিঙৰ ক্ষেত্ৰত, সেইটো তোমালোকৰ অপশ্যন ডি হ'ব, কেপিলাৰী একশ্যন। কেপিলাৰী একশ্যন প্ৰচেছৰ থ্ৰুইদি আমি ফিলাৰ মেটেৰিয়েলটো ব্ৰেজিঙত আমি ড্ৰ কৰোঁ, মানে ব্ৰেজিং জইণ্টত ফিলাৰ মেটেৰিয়েল ইজ ড্ৰন ইনটু দ্য জইণ্ট বাই মিনছ অফ কেপিলাৰী একশ্যন। তাৰপিছত আহি গ'ল 54 নম্বৰ কুৱেশ্যনটো। 54 নম্বৰ কুৱেশ্যনটো কি? দ্য নেম দ্য ৱেল্ডিং ডিফেক্ট ইন হুইচ উই অবজাৰ্ভ এ লং এণ্ড কণ্টিনিউৱাছ ভিজুৱেল ছেপাৰেশ্যন লাইন বিটুইন দ্য বেছ মেটেল এণ্ড দ্য হিট এফেক্টেড জ'ন। এটা লং ছেপাৰেটেড লাইন এটা আমি দেখা পাওঁ কোনটো ৱেল্ডিং ডিফেক্টত? সেইটো হৈ গ'ল তোমালোকৰ লাইনটো আমি কাৰ মাজত দেখা পাওঁ? বেছ মেটেল আৰু হিট এফেক্টেড জ'নৰ মাজত। সেইটো কি হয়? লামিলাৰ টিয়াৰিঙত আমি সেইটো দেখা পাওঁ। লামিলাৰ টিয়াৰিঙত, বুজি পাইছা? লামিলাৰ টিয়াৰিঙত আমি কি দেখা পাওঁ? বেছ মেটেল আৰু হিট এফেক্টেড জ'নৰ মাজত এটা লাইন দেখা পাওঁ লামিলাৰ টিয়াৰিঙত। Which of the following gas combination is commonly used in oxy-fuel gas welding? কোনটো অক্সিফুৱেল গেছত কোনটো হয়? অক্সিজেন আৰু এচিটাইলিন। অক্সিফুৱেল গেছ ৱেল্ডিঙত কোনটো ইউজ কৰা যায়? অক্সিজেন আৰু এচিটাইলিন কমনলি ইউজ কৰা যায়। তাৰপিছত নেক্সট 56 নম্বৰ কুৱেশ্যনটো চোৱা, ইন দ্য গেছ ৱেল্ডিং প্ৰচেছ এ নিউট্ৰেল ফ্লেম কণ্টেইনছ ডেছ এণ্ড ডেছ ইন ইকুৱেল প্ৰপৰ্শ্যন। নিউট্ৰেল ফ্লেমত কি অক্সিজেন আৰু এচিটাইলিন, এইবিলাকতো জানা আৰু কি ক'ম আৰু, জানা বস্তুবোৰ আৰু কি পঢ়ি থাকিম। নেক্সটটো চোৱা, হুইচ অফ দ্য ফলোইং ইজ এ ডিফেক্ট ডেট উড নেভাৰ অকাৰ ইন শ্বিল্ডিং মেটেল আৰ্ক ৱেল্ডিং। কোনটো ডিফেক্ট কেতিয়াও অকাৰ নহয়? শ্বিল্ডিং মেটেল আৰ্ক ৱেল্ডিঙত কোনটো ডিফেক্ট কেতিয়াও অকাৰ নকৰে? সেইটো হ'ল টাংষ্টেন ইনক্লুজন ডিফেক্টটো মানে কেতিয়াও মানে শ্বিল্ডিং মেটেল আৰ্ক ৱেল্ডিঙত অকাৰ নকৰে, বুজি পাইছা? দেয়াৰ ইজ ন' টাংষ্টেন ইলেক্ট্ৰড, দেয়াৰফৰ ন' টাংষ্টেন ইনক্লুজন। আমি শ্বিল্ডিং মেটেল আৰ্ক ৱেল্ডিঙত টাংষ্টেন ইলেক্ট্ৰডে নাই, চ' টাংষ্টেন ইনক্লুজন ক'ৰ পৰা হ'ব?
নেক্সট এইবিলাকতো জানিবা আমাক কম্বাষ্টেবল ইলেক্ট্ৰড ক'ত ইউজ কৰে ডি মেটেল ইনাৰ্ট গেছ ৱেল্ডিঙত ইউজ কৰে কম্বাষ্টেবলে কৈছোঁ কনজিউমেবল ইলেক্ট্ৰডটো ক'ত ইউজ কৰে নন কনজিউমেবল ইলেক্ট্ৰড ক'ত কনজিউমেবল ইলেক্ট্ৰড ইউজ কৰে মেনুৱেল মেটেল আৰ্ক ৱেল্ডিঙত মেটেল ইনাৰ্ট গেছ ৱেল্ডিঙত ছাবমাৰ্ছড আৰ্ক ৱেল্ডিঙত হয়নে নন কনজিউমেবল ইউজ কৰে ক'ত টি ৱেল্ডিঙত কাৰ্বন আৰ্ক ৱেল্ডিঙত প্লাজমা আৰ্ক ৱেল্ডিং ইয়াতে এটা বস্তু ভুলকৈ দিছে মিগ ৱেল্ডিঙত মেটেল ইনাৰ্ট গেছ ৱেল্ডিঙত তোমাৰ ইলেক্ট্ৰড ইউজ নকৰে ফিলাৰ মেটেৰিয়েলহে ফিলাৰ ৰডহে ইউজ কৰে আৰু সেই ফিলাৰ ৰডটোহে তোমালোকৰ কনজিউমেবল হয় মিগ ৱেল্ডিঙত মেটেল ইনাৰ্ট গেছ ৱেল্ডিং নাই ঠিকে এইটো মেটেল ইনাৰ্ট গেছ ৱেল্ডিংটো হেৰি নহয় গেছ ৱেল্ডিং নহয় আৰ্ক ৱেল্ডিঙে হয় ইনাৰ্ট গেছ বুলি যে কৈছে সেইটো চিল্ডিং মানে ৱেল পুলটো চিল কৰাৰ কাৰণে ইনাৰ্ট গেছটো ইউজ কৰে এনেই আৰ্ক ৱেল্ডিঙে হয় ঠিক তো ছাবমাৰ্ছড আৰ্ক ৱেল্ডিং আৰু মেটেল ইনাৰ্ট গেছ ৱেল্ডিং মানে মিগ ৱেল্ডিঙত কনজিউমেবল ইলেক্ট্ৰড ইউজ কৰে কিন্তু এটা কথা মনত ৰাখিবা যে কি ছাবমাৰ্ছড আৰ্ক ৱেল্ডিঙত আমি যোনটো ইলেক্ট্ৰড ইউজ কৰোঁ সেইটো ৱায়াৰ ইলেক্ট্ৰড থাকে মানে সৰু তাৰৰ নিচিনা থাকে ইলেক্ট্ৰডটো তলত নোটছ দিয়া আছে চোৱা সেইটোৱে নেক্সট আহি গ'ল দ্য মেটেৰিয়েল ইউজড ফৰ কোটিং দ্য ইলেক্ট্ৰড কোনটো ফ্লাক্স ইউজ কৰে অপশ্যন ডি য়েছ ফ্লাক্স মেটেৰিয়েল ইউজ ফৰ কোটিং দ্য ইলেক্ট্ৰড ইজ কল ফ্লাক্স নেক্সট আহিলে তোমালোকৰ ডিউৰিং আৰ্ক ৱেল্ডিঙৰ টাইমত আইচ নিড টু বি প্ৰটেক্টেড এগেইনষ্ট কাৰ এগেইনষ্টত আমি আইচটো প্ৰটেক্ট কৰোঁ এক্স ৰে আৰু গামা ৰে মনত ৰাখিবা আমি যোনটো আমাৰ চকুটো সেইটো এক্স ৰে আৰু গামা ৰেৰ পৰা প্ৰটেক্ট কৰিব লাগে মানে নেক্সটটো কি সুধিছে চোৱা ইন আৰ্ক ৱেল্ডিং দ্য ইলেক্ট্ৰিক আৰ্ক ইজ প্ৰডিউচড বিটুইন দ্য ৱৰ্কপিচ এণ্ড দ্য ইলেক্ট্ৰড বাই ভল্টেজ ফ্ল' অফ কাৰেণ্ট কণ্টেক্ট ৰেজিষ্টেঞ্চ এণ্ড অল অফ দিছ তো যোনটো আমাৰ ইলেক্ট্ৰিক আৰ্ক প্ৰডিউচ হৈছে সেইটো মানে কিহৰ কাৰণে প্ৰডিউচ হৈছে কণ্টেক্ট ৰেজিষ্টেঞ্চৰ কাৰণে প্ৰডিউচ হৈছে ইন আৰ্ক ৱেল্ডিং ইলেক্ট্ৰিক আৰ্ক ইজ প্ৰডিউচ বিটুইন দ্য ৱৰ্ক এণ্ড দ্য ইলেক্ট্ৰড বাই কণ্টেক্ট ৰেজিষ্টেঞ্চ সেইটো মনত ৰাখিব নেক্সট আহি গ'ল দ্য কমনলি ইউজড ফ্লাক্স ইন ব্ৰেজিং সেইটো আমাৰ বৰেক্স ইউজ কৰে এইটোতো মই প্ৰেক্টিকেলি কৰিছোঁ সেইটো বাৰু নেক্সট আহি গ'ল তোমাৰ গ্ৰে কাষ্ট আইৰণ ইজ ইউজুৱেলি ৱেল্ডেড বাই গ্ৰে কাষ্ট আইৰণটো ইউজুৱেলি ৱেল্ড কৰা হৈছে বাই গেছ ৱেল্ডিং ৰেজিষ্টেঞ্চ ৱেল্ডিং আৰ্ক ৱেল্ডিং আৰু টিক ৱেল্ডিং তো গ্ৰে কাষ্ট আইৰণটো কেনেকৈ ৱেল্ড কৰে গেছ ৱেল্ডিং ইউজ কৰি পেলাই এইটো বহুত ইম্পৰ্টেণ্ট হয় দেই এইটো বহুত কুৱেশ্যন আহে মানে এইটোৰ ওপৰত যে গ্ৰে কাষ্ট আইৰণটো কেনেকৈ আমি ৱেল্ড কৰোঁ মনত ৰাখিবা গ্ৰে ষ্টেণ্ডছ ফৰ জি ষ্টেণ্ডছ ফৰ গ্ৰে জি ষ্টেণ্ডছ ফৰ গেছ তো তেনেকৈ মনত ৰাখি লওঁ জি গ্ৰে কাষ্ট আইৰণ ইজ ইউজুৱেলি ৱেল্ডেড বাই গেছ ৱেল্ডিং তাৰপিছত আহি গ'ল চ'লজাৰ ইজ এচেঞ্চিয়েলি চ'লজাৰটো এচেঞ্চিয়েলি ক'ত ইউজ কৰা যায় টিন লিড বেছড এলয় হয়নে নহয় চোৱা অপশ্যন এটো য়েছ অপশ্যন এটো কাৰেক্ট চ'লজাৰ ইজ এচেঞ্চিয়েলি টিন লিড বেছড এলয় হয় যোনটো চ'লজাৰিং কৰা এইটোতো তোমালোকে পাৰিবা নিউট্ৰেলত 1:1 হয় নেক্সটটো চোৱা নেক্সটটো কি কৈছে দ্য প্লেইন এণ্ড বাট ৱেল্ডছ মে বি ইউজড অন মেটেৰিয়েল বাই এপ্ৰক্সিমেটলি প্লেইন এণ্ড বাট ৱেল্ডটো আমি কেনেকুৱা ধৰণৰ মেটেৰিয়েল থিকনেছত আমি ইউজ কৰিব পাৰোঁ মানে কি সুধিছে বাট ৱেল্ডিংটো মানে আমি কেনেকুৱা ধৰণৰ মেটেৰিয়েল থিকনেছলৈকে ইউজ কৰিব পাৰোঁ কিমানলৈকে মানে মেটেৰিয়েল থিকনেছলৈকে ইউজ কৰিব পাৰোঁ 25 mm থিক 25 mm থিকলৈকে আমি বাট ৱেল্ডিং কৰিব পাৰোঁ মানে সেইটো কথা কৈছে ক্লিয়াৰ নেক্সট কুৱেশ্যনটো কি সুধিছে ইন আৰ্ক ৱেল্ডিং দ্য আৰ্ক লেংথ শুড বি ইকুৱেল টু আৰ্ক লেংথটো কিমান ইকুৱেল হ'ব লাগিব 4.5 times the rod diameter 3 times the rod diameter 1.5 times the rod diameter নে rod diameter অপশ্যনটো হৈ গ'ল rod diameter মানে কি কৈছে
ইন আৰ্ক ৱেল্ডিঙত যোনটো আৰ্ক ৱেল্ডিং আছে তাৰপিছত দ্য আৰ্ক লেংথ শুড বি ইকুৱেল টু মানে কি ইন আৰ্ক ৱেল্ডিং যোনটো আৰ্ক ৱেল্ডিঙত দ্য আৰ্ক লেংথ শুড বি ইকুৱেল টু ৰড ডায়মিটাৰ বুজি পাইছা ৰড ডায়মিটাৰৰ লগত ইকুৱেল হ'ব লাগিব ইন থাৰ্মাইট ৱেল্ডিং এলুমিনিয়াম এণ্ড আইৰণ অক্সাইড আৰ মিক্সড ইন দ্য প্ৰপৰ্চন অফ মনত ৰাখিবা এইটো বহুত ইম্পৰ্টেণ্ট হয় থাৰ্মাইট ৱেল্ডিঙত এলুমিনিয়াম আৰু আইৰণ কোনটো প্ৰপৰ্চনত মিক্স কৰা যায় ইন থাৰ্মাইট ৱেল্ডিঙত এলুমিনিয়াম আৰু আইৰণ 1:3 ৰেচিঅ'ত মিক্স কৰা যায় তো মনত ৰাখিবা 1% থাকে এলুমিনিয়াম 3% থাকে আইৰণ তো থাৰ্মাইট ৱেল্ডিঙত 1 হ'ব তোমাৰ হেৰি এলুমিনিয়াম 3 হ'ব আইৰণ অক্সাইড তো 1:3 ৰেচিঅ'ত এলুমিনিয়াম আৰু আইৰণ মিক্স কৰে নেক্সট হৈ গ'ল প্ৰি হিটিং ইজ এচেঞ্চিয়েলি ৱেল্ডিং প্ৰি হিটিংটো কিহৰ কাৰণে ইউজ কৰা যায় কোনটো ৱেল্ডিঙত ইউজ কৰা যায় মনত ৰাখিবা কাষ্ট আইৰণত আমি প্ৰি হিটিংটো ইউজ কৰোঁ প্ৰি হিটিং ইজ এচেঞ্চিয়েল ইন ৱেল্ডিং কাষ্ট আইৰণ এইটো যেনেকৈ সলিউশ্যনটো চোৱা প্ৰি হিটিং minimizes the temperature difference between the welding arc and the base metal so the cooling rate also allows hydrogen to escape the weld pool as its hardness it helps to minimize the cracking to minimize preheating induces the necessary heat কি কৰে preheating introduces the necessary heat in the weld area to ensure proper penetration next কৰিছে মুঠতে মনত ৰাখিবা প্ৰিহিটিংটো ক'ত নেচেচাৰি হয় কাষ্ট আইৰণত নেচেচাৰি হয় নেক্সট হৈ গ'ল 70 নম্বৰ কুৱেশ্যনটো দ্য সোল্ডাৰিং প্ৰচেছ আছে ইজ কেৰিড আউট ইন দ্য টেম্পাৰেচাৰ ৰেঞ্জ কিমানৰ ভিতৰত কিমানত তো আমিতো জানো 180 পৰা 250 একচুৱেলি 250তকৈ ওপৰত যাব পাৰি সোল্ডাৰিং 300 মানলৈকে যাব পাৰি বা 400 ৰেঞ্জটো একচুৱেলি কাৰেক্টলি দিয়া নাই সোল্ডাৰিংটো 450 তললৈকে কৰিব পাৰি মানে বুজি পাইছা 450 তলৰখিনি সোল্ডাৰিং হয় কিন্তু ইয়াতে 180 পৰা 250 দিয়া আছে যেতিয়া এইটো কাৰেক্ট হ'ব ডিটো কিয় ভুল হয় কাৰণ 450তকৈ ওপৰত যাব নোৱাৰে তো 500টো হ'ব নোৱাৰে সোল্ডাৰিং তো চিটোৱে কাৰেক্ট হ'ব লাগিব ৰেঞ্জটো যোনটো ৰেঞ্জৰ 450তকৈ তলত কোনটো আছে ৰেঞ্জ 180 পৰা 250 ৰেঞ্জ আছে তো সেইটোৱে অপশ্যন চিটো কাৰেক্ট নেক্সট আছে প্লাগ ৱেল্ড জইণ্টছ আৰ ইউজড ক'ত ইউজ কৰা যায় প্লাগ ৱেল্ড জইণ্ট ক'ত ইউজ কৰা যায় টু জইন 2 pieces of metal in the same pattern as rivet joint metal welded joints are used to join 2 pieces of metal দুটা pieces of metal join কৰাৰ কাৰণে in the same pattern একে পেটাৰ্ণ কেনেকৈ একে পেটাৰ্ণ কাৰ লগত একে পেটাৰ্ণ এজ ৰিবেটেড জইণ্ট মেটেলৰ লগত ছেইম পেটাৰ্ণত ইউজ কৰা যায় মনত ৰাখিলে হ'ল প্লাগ welded joints are used to join 2 pieces of metal in the same pattern as riveted joint metal next to চোৱা এতিয়া কি কৰিছে the main criterion for selection of electrode diameter in arc welding is কোনটো ক্ৰাইটেৰিয়া হয় metal to be welded thickness of the metal voltage and current কোনটো হয় thickness of the metal to চাই পেলাই আমি ইলেক্ট্ৰডৰ ডায়ামিটাৰটো আমি মানে ঠিক কৰোঁ তো thickness of the metal তাৰপিছত in which type of welding molten metal is poured for joining the metal in which type of welding molten metal is poured for joining the metals কোনটো ৱেল্ডিং প্ৰচেছত আমি মল্টেন মেটেলটো প'ৰ কৰি দিওঁ মেটেলটো জইন কৰাৰ কাৰণে এইটো থাৰ্মাইট ৱেল্ডিঙত
সেইটো জানা ৰেলৱে ট্ৰেক নেক্সট হুইচ অফ দ্য ফলোয়িং ৱেল্ডিং মেটেল ইউজেছ এ প'ৰিং অফ মল্টেন মেটেল হুইচ অফ দ্য ফলোয়িং ৱেল্ডিং মেথড ইউজেছ এ পুল অফ মল্টেন মেটেল পুলটো ছাবমাৰ্চড হয় আৰু এইটো অক্সিডাইজিং ফ্লেমত তোমাৰ হেৰিটো বেছি থাকে না অক্সিজেনটো বেছি থাকিব তো ৰেচিঅ'টো অক্সিজেন টু এচিটাইলিন ৰেচিঅ'টো কিমান হয় অক্সিডাইজিং ফ্লেমত 1.5:1 হয় 2 নহয় দেই 1.5:1 প্ৰজেকশ্যন ৱেল্ডিং ইজ কি ৱেল্ডিং হয় মাল্টি স্পট ৱেল্ডিং প্ৰচেছ কণ্টিনিউৱাছ স্পট ৱেল্ডিং প্ৰচেছ এইটো ইউজ ফৰ ফৰ্ম মেছ আৰু ইউজ ফৰ মেকিং কেণ্টিলিভাৰ কোনটো হয় অপশ্যন এইটো কাৰেক্ট প্ৰজেকশ্যন ৱেল্ডিংটো হয় সেইটো আমি প্ৰজেকশ্যন কৰে যে মনত পৰিছে না ডাইগ্ৰামটো মই পঢ়াইছিলোঁ থিয়ৰী ক্লাছত সেইটো মাল্টি স্পট ৱেল্ডিং প্ৰচেছ হয় ক্লিয়াৰ নেক্সট আহি গ'ল জেনেৰেলি ইউজড ফুৱেল গেছ ইন গেছ ৱেল্ডিং কোনটো ফুৱেল গেছ এচিটাইলিন C2H2 তাৰপিছত আহিলে হুইচ অফ দ্য ফলোয়িং ইজ এন এক্সাম্পল অফ চলিড ষ্টেট ৱেল্ডিঙৰ কোনটো গেছ ৱেল্ডিং নে আৰ্ক ৱেল্ডিং থাৰ্মাইডল নে ফ'ৰ্চড ৱেল্ডিংটো চলিড ষ্টেট ৱেল্ডিং ইলেক্ট্ৰড ইউজড ইন টিগ ৱেল্ডিঙত টাংষ্টেন এইটো জানা নেক্সট ফিলাৰ মেটেল ইজ ইউজড ইন ফিলাৰ মেটেলটো ক'ত ইউজ কৰা যায় গেছ ৱেল্ডিং বি এইটো জানা নেক্সট 81 নম্বৰ কুৱেশ্যনটো চোৱা এইটো কি কৈছে ইন আৰ্ক ৱেল্ডিং অপাৰেশ্যন দ্য কাৰেণ্ট ভেলু ইজ ডিচাইডেড বাই আৰ্ক ৱেল্ডিং অপাৰেশ্যনত কাৰেণ্টৰ ভেলুটো কেনেকৈ ডিচাইড কৰিম থিকনেছ অফ দ্য প্লেট থিকনেছ অফ ৱেল্ডেড পুল থিকনেছ অফ ৱেল্ডেড পৰ্চন ভল্টেজ এক্ৰছ দ্য আৰ্ক চাইজ অফ ইলেক্ট্ৰড কাৰেণ্টটো আমি কেনেকৈ ডিচাইড কৰিম অপশ্যন নম্বৰ ডি চাইজ অফ ইলেক্ট্ৰডটোৰ চাইজটো আমি চাই পেলাই কাৰেণ্টৰ ভেলুটো ডিচাইড কৰিম আৰু ইলেক্ট্ৰডৰ ডায়মিটাৰটো কেনেকৈ ডিচাইড কৰে থিকনেছ অফ দ্য প্লেট মানে আল্টিমেটলি গোটেইখিনি ইণ্টাৰলিংকড হয় কাৰেণ্টটো আমি ডিচাইড কৰিম চাইজ অফ দ্য ইলেক্ট্ৰডটো চাই আৰু ইলেক্ট্ৰডৰ চাইজটো কাৰ ওপৰত ডিপেণ্ড কৰে মানে ডায়মিটাৰটো কাৰ ওপৰত ডিপেণ্ড কৰে থিকনেছ অফ দ্য প্লেটৰ ওপৰত তো গোটেইখিনি ইণ্টাৰলিংকড হয় বুজি পাইছা তো বৰ্তমান অপশ্যনটো ডি হ'ব ইন আৰ্ক ৱেল্ডিং অপাৰেশ্যন দ্য কাৰেণ্ট ভেলুটো ইজ ডিচাইডেড বাই চাইজ অফ ইলেক্ট্ৰডৰ চাইজটো চাই পেলাই টু ছিটছ অফ ছেম মেটেৰিয়েল বাট ডিফাৰেণ্ট থিকনেছ কেন বি বাট ৱেল্ডেড বাই কেনেকৈ বাট ৱেল্ড বেলেগ থিকনেছ ছেম মেটেৰিয়েল হয় বাট বেলেগ থিকনেছ কেনেকৈ আমি বাট ৱেল্ড কৰিম বাই এডজাষ্টমেণ্ট অফ দ্য কাৰেণ্ট টাইম ডিউৰেশ্যন অফ দ্য কাৰেণ্ট প্ৰেছাৰ এপ্লাইড চেঞ্জিং দ্য চাইজ অফ ওৱান ইলেক্ট্ৰড অপশ্যন ডিটো কাৰেক্ট বেলেগ থিকনেছ বা ছেম মেটেৰিয়েল আমি কেনেকৈ ৱেল্ড কৰিম চেঞ্জিং দ্য চাইজ অফ ওৱান ইলেক্ট্ৰড এটা ইলেক্ট্ৰডৰ চাইজটো চেঞ্জ কৰি পেলাই কোটেড ইলেক্ট্ৰডছ আৰ ইউজড ইন চিল্ডেড মেটেল কোটেড ইলেক্ট্ৰডটো ক'ত ইউজ কৰা যায় চিল্ডেড মেটেল আৰ্ক ৱেল্ডিঙত আমি কোটেড ইলেক্ট্ৰড কাৰণ ছাবমাৰ্চতটো আমি ৱেল পুল থাকিবই টাংষ্টেনততো আমি হেৰি দিওঁ গেছ দিওঁ চিল কৰিবলৈ এৰিয়াটো চিল কৰিবলৈ হয় নাই মানে ৱেল পুলটো চিল কৰিবলৈ টাংষ্টেন ইনাৰ্ট গেছ বা গেছ টাংষ্টেন এই দুটা একেই হয় ছাবমাৰ্চতটো থাকিব তো চিল্ডেড মেটেল আৰ্ক ৱেল্ডিঙতে লাগিব চিল্ডেড মেটেল আৰ্ক ৱেল্ডিঙত আমি কোটেড ইলেক্ট্ৰড আমি ইউজ কৰোঁ কনজিউমেবল থাকিব আগতে কোটেড নেক্সট কুৱেশ্যনটো চোৱা ফৰ এ কাৰ্বৰাইজিং ফ্লেম দ্য ফ্ল' অফ ডেছ ইজ কেপ্ট হায়াৰ কাৰ্বৰাইজিং ফ্লেমত দ্য ফ্ল' অফ এচিটাইলিন নেক্সট কুৱেশ্যনটো চোৱা অক্সিজেন চিলিণ্ডাৰ্ছ আৰ কাষ্ট আইৰণ চিলিণ্ডাৰ নে ষ্টিল চিলিণ্ডাৰ ৱেল্ডেড ষ্ট্ৰাকচাৰ ডাই কাষ্টিং নে চিমলেছ ষ্টিল চিলিণ্ডাৰ কোনটো হয় যোনটো অক্সিজেন চিলিণ্ডাৰ আছে সেইটো চিমলেছ মানে চিম নাই চিমলেছ মানে বুজি পাইছেনে মানে একো জইনিং নাই মানে জইনিং নাথাকা চিলিণ্ডাৰ হয় চিমলেছ মানে জইন নাথাকা চিমলেছ ষ্টিল চিলিণ্ডাৰ আৰু এইটো ষ্টিলেদি বনোৱা গৈছে চিমলেছ ষ্টিল চিলিণ্ডাৰটোকে কি বুলি কয় সেইটো কিহেদি বনোৱা চিমলেছ ষ্টিল চিলিণ্ডাৰটো ক'ত ইউজ কৰে অক্সিজেন চিলিণ্ডাৰ হিচাপে ইউজ কৰে নেক্সটটো চোৱা হুইচ ওৱান অফ দ্য ফলোয়িং মেথড ইজ জেনেৰেলি নট ইউজড ইন ৱেল্ডিং এ ক্ৰমিয়াম মলিডেনাম ষ্টিল হুইচ ওৱান অফ দ্য ফলোয়িং মেথড ইজ জেনেৰেলি নট ইউজড কোনটো মেথড ইউজ কৰা নাযায় নট ইউজড ইন ৱেল্ডিং অফ ক্ৰমিয়াম মলিডেনাম ষ্টিল কোনটো মেথডেদি আমি ক্ৰমিয়াম মলিডেনাম ষ্টিলটো ৱেল্ডিং নকৰোঁ
অপশ্যন নাম্বাৰ ডি ক্ৰমিয়াম মলিবডেনাম ষ্টিলটো আমি ৰেজিষ্টেঞ্চ ৱেল্ডিঙেদি আমি কৰিব নোৱাৰোঁ মানে ৰেজিষ্টেঞ্চ ৱেল্ডিঙেদি আমি ক্ৰমিয়াম মলিবডেনাম ষ্টিলটো আমি ৱেল্ডিং কৰিব নোৱাৰোঁ অপশ্যন ডিটো তাতে ক্লিয়াৰ দিছে চোৱা ক্ৰমিয়াম মলিবডেনাম ষ্টিল ইজ ৱেল্ডেড বাই দ্য ফলোইং প্ৰচেছ একেটা প্ৰচেছ দি কৰা হয় মেথড ইউজ ফৰ ৱেল্ডিং অফ ক্ৰমিয়াম মলিবডেনাম সেইটো হৈ গ'ল অক্সিএচিটাইলিন ৱেল্ডিং কৰিব পাৰি ছাবমাৰ্জ আৰ্ক ৱেল্ডিং কৰিব পাৰি থাৰ্মাইট ৱেল্ডিং কৰিব পাৰি থাৰ্মাইটো পাৰি মানে ন আমি ভাবি আছিলোঁ কি থাৰ্মাইটটো অকল ৰেলৱে ট্ৰেক কিন্তু সেইটো নহয় ক্ৰমিয়াম মলিবডেনাম ষ্টিলটো আমি থাৰ্মাইট ৱেল্ডিঙেদি ৱেল্ড কৰিব পাৰোঁ কিন্তু ৰেজিষ্টেঞ্চ ৱেল্ডিং এইটো নট এপ্লিকেবল নহয় তাৰপিছত থাৰ্মাইট ইজ এ মিক্সাৰ অফ থাৰ্মাইটটো কি এলুমিনিয়াম এণ্ড আইৰণ অক্সাইড ইন দ্য ৰেচিঅ' অফ 1:3 হয়নে নহয় তো অপশ্যন এটো কাৰেক্ট এলুমিনিয়ামটো 1% 1 আৰু আইৰণ অক্সাইডটো 3 আৰু আইৰণ এণ্ড এলুমিনিয়াম অক্সাইড ইন দ্য ৰেচিঅ' অফ 3:1 এইটোও একচুৱেলি কাৰেক্ট মুঠতে আইৰণটো 3 এলুমিনিয়ামটো ডাইৰেক্ট ইউজ কৰে এইটো ভুল হৈছে এলুমিনিয়াম অক্সাইড ইউজ নকৰোঁ আমি আইৰণ অক্সাইড ইউজ কৰোঁ এলুমিনিয়াম থাকে লগতে আইৰণ অক্সাইড আমি ইউজ কৰোঁ অপশ্যন বিটো সেইটো কাৰণে ভুল ইয়াতে দেখাত ৰেচিঅ'টো উল্টা কৰি দিছে কিন্তু এলুমিনিয়াম অক্সাইড বুলি কৈ দিলে এলুমিনিয়াম অক্সাইড ইউজ নহয় কি ইউজ কৰে আইৰণ অক্সাইড ইউজ কৰোঁ এলুমিনিয়াম এণ্ড আইৰণ অক্সাইড ইন দ্য ৰেচিঅ' অফ 1:3 নেক্সট হৈ গ'ল আৰ্ক গ্লো ইজ এ ৱেল্ডিং ডিফেক্ট আৰ্ক গ্লোটো ৱেল্ডিং হয় হুইচ ইজ এনকাউণ্টাৰ্ড কেনেকৈ এনকাউণ্টাৰ মানে আমি কেনেকৈ কমাব পাৰোঁ আৰ্ক গ্লোটো ইউজিং আৰ্ক ৱেল্ডিং ইউজিং এচি কাৰেণ্ট ইউজ কৰি পেলাই আমি মানে এইটো কমাব পাৰোঁ এনকাউণ্টাৰ্ড মানে কিহৰ কাৰণে হয় ইউজিং সেইটো সুধিছে মানে কমোৱাটো কথা নহয় এনকাউণ্টাৰ্ড মানে ইন আৰ্ক ৱেল্ডিং ইউজিং ডিচি কাৰেণ্ট ইউজ কৰিলে আৰ্ক গ্লোটো ইফেক্টটো হয় মানে আৰ্ক গ্লো usually unwanted defect of the arc during arc welding it is mainly encountered during DC arc সেইটো এনকাউণ্টাৰত মানে কমোৱা নহয় দেই সৰি সেইটো এনকাউণ্টাৰত মানে সুধিছে যে কি আৰ্ক গ্লোটো কোনটো ৱেল্ডিং কাৰেণ্টত হয় মানে ইন আৰ্ক গ্লোটো হয় আৰ্ক ৱেল্ডিঙত ইউজিং DC কাৰেণ্ট সেইটো ডিউৰিং চলজাৰিঙত কি কৈছে আৰ্ক ইজ প্ৰডিউচড বিটুইন চলজাৰ আইৰণ এণ্ড arc is produced between soldered iron and metal to be soldered ne solder iron bit is rod headed etu mur mata option B hobo na option C to correct option C to correct ki kodise during soldering joint area must be clean and close fitted acha এইটো আৰ্ক ইজ প্ৰডিউচ বিটুইন আৰ্কটোতো প্ৰডিউচ নহয় চল্ডাৰিঙত সেইটো ভুল আৰ্ক ইজ প্ৰডিউচ বিটুইন চলজাৰ আইৰণ এণ্ড মেটেল টু বি চলজাৰ এইটোতো ভুল হয় কাৰণ আৰ্ক প্ৰডিউচ নহয় চল্ডাৰিঙত চলজাৰ আইৰণ বিট ইজ ৰেড হট সেইটো আমি দেখা নাই যে চলজাৰ আইৰণ বিটটো ৰেড হট হৈ গৈছে বুলি তো অপশ্যন চিটোৱে কাৰেক্ট হ'ব জইণ্ট এৰিয়া মাষ্ট বি ক্লিন এণ্ড ক্ল'জ ফিটেড এইটোতো হয় ক্লিন কৰিব লাগিব মেটেল ইজ হিটেড ফ্ৰম টপ এজ ৱেল এজ বটম সেইটোও নহয় বটম আৰু টপেদি হিট কৰে নহয় তো অপশ্যন চিটোৱে কাৰেক্ট নেক্সট সুধিছে কি ইন ব্ৰেজ ৱেল্ডিং ফিলাৰ মেটেৰিয়েলটো কি হয় ফিলাৰ মেটেৰিয়েল ইজ ডিষ্ট্ৰিবিউটেড বাই কেপিলাৰী একশ্যন সেইটোতো আমি পাইছোঁ নেক্সট কৈছে তোমাৰ মেল্টিং এণ্ড ডিপজিশ্যন নেক্সট কৈছে মেল্টেড এণ্ড ডিপজিটেড এট দ্য টপ এট দ্য পইণ্ট হুৱেৰ দ্য মেটেল ইজ টু বি মেড ৱেল্ডেড ইজ টু বি মেড সেইটোও হয় তো অপশ্যন এ আৰু বি দুইটাই কাৰেক্ট হ'ব লাগিছিলে কিন্তু এটা অপশ্যন বিটোহে কাৰেক্ট দিছে কিন্তু ডিষ্ট্ৰিবিউটেড বাই কেপিলাৰী এট্ৰেকশ্যনটো আছিলে আমি পাইছিলোঁ ক'ত পাইছিলোঁ ইয়াতে পাইছিলোঁ মই দেখাই দিছোঁ
ইয়াতে ক'ত পাইছিলোঁ নহয়। ক'ত পাইছিলোঁ চাই আছোঁ ৰ'বা। এইটো মই পাহৰি গ'লোঁ ক'ত পাইছিলোঁ। তোমালোকে চাই যোৱাচোন ক'ত পাইছিলোঁ। বিচাৰি পোৱা নাই, তোমালোকে চাবা হা। এইটো ক'ত পঢ়া মনত, এইটো ইন দ্য প্ৰচেছ অফ ব্ৰেজিং দ্য ফিলাৰ মেটেৰিয়েল ইজ ড্ৰন ইন টু দ্য জইণ্ট বাই মিনছ অফ কেপিলাৰী একশ্যন, হয়নে? সেইটো অপশ্যন ডিটো কাৰেক্ট। সেইটো কি কৈছে? ইন দ্য প্ৰচেছ অফ ব্ৰেজিং দ্য ফিলাৰ মেটেৰিয়েল ইজ ড্ৰন ইন টু দ্য জইণ্ট বাই মিনছ অফ কেপিলাৰী একশ্যন, নহয় জানো? ইয়াতে কি কৈছে? ইন দ্য প্ৰচেছ অফ ব্ৰেজিং কেপিলাৰী একশ্যনছ কমা ইন দ্য প্ৰচেছ অফ ব্ৰেজিং কমা কেপিলাৰী একশ্যনছ অৰ কেপিলাৰী এট্ৰেকশ্যন ড্ৰছ দ্য মল্টেন মেটেল ইন টু দ্য জইণ্ট ইভেন এগেইনষ্ট দ্য ফ্ল' অফ গ্ৰেভিটি। ফ্ল' অফ গ্ৰেভিটি এগেইনষ্টতো ড্ৰ কৰিব পাৰি। তো সেইটো এটা আমি পঢ়িছোঁ, সেইটোৱে পঢ়া নাই জানো? ইন ব্ৰেজ ৱেল্ডিং দ্য ফিলাৰ মেটেৰিয়েল ইজ ডিষ্ট্ৰিবিউটেড বাই কেপিলাৰী। তাতে ড্ৰন আছে, ইয়াতে ডিষ্ট্ৰিবিউটেড আছে। মে বি সেইটোৰ কাৰণে চাগে হেৰি নহয়। ইয়াৰে ৰিজনটো কি দিছে চাওঁ। ইট ইজ এ প্ৰচেছ ইউজ টু জইন টু পিচেছ অফ মেটেল। ইট ইজ ভেৰি চিমিলাৰ টু ফিউজন ৱেল্ডিং when the fusion welding with the exception that the base metal is not melted. The filler metal is distributed into the surface by tinning. আচ্ছা, ডিষ্ট্ৰিবিউটেড ড্ৰ কৰা হয় কেপিলাৰী এট্ৰেকশ্যনত। ডিষ্ট্ৰিবিউটেড কৰা হয় কেনেকৈ? ফিলাৰ মেটেল ইজ ডিষ্ট্ৰিবিউটেড ইন দ্য মেটেল ছাৰ্ফেচ বাই টিনিং প্ৰচেছেদি আমি ডিষ্ট্ৰিবিউট কৰিব পাৰোঁ। টিনিং প্ৰচেছ ইয়াতে দিয়া আছে, চোৱা। টিনিং লাষ্টৰ লাইনটো চোৱা। দ্য ফিলাৰ মেটেৰিয়েল ইজ ডিষ্ট্ৰিবিউটেড ইন টু দ্য মেটেল ছাৰ্ফেচ বাই টিনিং। সেইটো কেপিলাৰী এট্ৰেকশ্যন দি আমি ফিলাৰ মেটেৰিয়েলটো ড্ৰ কৰিব পাৰোঁ। এগেইনষ্ট গ্ৰেভিটিও আমি ড্ৰ কৰিব পাৰোঁ। কিন্তু ডিষ্ট্ৰিবিউট কৰিবলৈ আমি টিনিং প্ৰচেছ ইউজ কৰিব লাগিব। তো ইয়াতে ডিষ্ট্ৰিবিউটেড দিয়া আছে। যদি ড্ৰ দিয়া থাকিলে হয় তেতিয়া অপশ্যন এইটো কাৰেক্ট হ'লে হয়। মানে এই পইণ্ট